मेरे रांझे बता दे मेरी गड़बड़ी, कर ले मुखबरी ना कर जोरा जोरी, ऐसी प्रीत मेरी है निगोड़ी चुलबुली, करे जो झक जोरी, क्यों ना सूरज की किरणें आने दे मेरे। সব কি খবর আপনার সকল ভালে আছে সাগে? আর মো আজ মানে ঘর ব্লগ তো স্টার্ট নকল ডাইরেক্ট আহি মানে দাদা কেজন আপনার বগিল বগিবিল পামগো আর আর দাদা মানে কবলে গেলে আপনাদের কেদিন মোট ব্লগত দেখিছিলে সাগে ডক্টর করে বলে কিন্তু পাপুদা আর এই মোর পাপুদা আছে দেখা পাইছে আপনাদের সকলে। আর এটা আমি কত যাম পাপুদা? পাসিঘাট। পাসিঘাট মানে আমি অরুণাচল সোমামগে আর বেশি দেরি করে না থাকো, আমি তাত পাই সকলখিনি দেখাম। নমস্কার বন্ধু বান্ধব সকল, পুনর স্বাগতম জানাইছো আমার অন্য একটা ব্লগ হলো আর আপনাদের চাই আছে মৌসুম ব্লগ। দেখা পাইছে ফাইনালি আমি বগীবিলের উপর উঠিছোহি আর আপনার বগীবিল দলঙ্গর উপর উপর গৈ আছো আর ঘপককে মানে বরষুণ আহি গেল সব আর গোটে এফালে সারো কারণে মানে আপনার কুঁৱলী গোটে বগা হয়ে গেছে। আরে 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 অব তো আ রহি বারাত, অব ইয়ে আয়ে নাচে গায়ে দেখো রাগ হে মলহার, ও নিত নিত লাকে রং সবারে এ জাহান। আপনাদের দেখা পেলে আমি দলং পার হয়ে আহি পেলানি এটা আমি এফালে কি বলে কয় পাসিঘাট হয়ে পেলানি আমি এটা মানে এলং বলে জায়গা টুকারে গে আছো মানে আর এফালে আমি মূল একদম পাপুদা আমি মোক লো আনিছে ইনভাইট করেছিল আহিলো ভাল লাগিছে মানে তিনজন আহি আছো আর পাপুদাক তো চিনি পায় আগর ব্লগত দেখিছে আর এই দাদাজন চিনাকি কই দিয়া নয় এটিলেকে দাদার নাম তো মতাই গমেছো মানে ইমান টাইম এনেকি ইমান কথা বার্তা পাতা নাছিল আর তিনজন আহি আছো মিলি করে ভাল লাগিছে আর এটা আমি জায়গা টুকার যাম মানে আপনার এলং বলে সেই জায়গা টুকার মানে আমি রেসিস্ট লম আর কাইলে আমি মানে কত যাম কাইলে মেইন জায়গা কিটা দেখা পাবো কাইলে যাম আমি ধামাকা ব্লগ হবো আর তো বলক আপনাদের চাই রাখো ভিডিওটো। তাৰমানে এইফালে আপোনাৰ গাড়ী বেছি নাই কিন্তু ছোৱালী সংখ্যা বহুত বেছি দেখোন, গাড়ীতকৈ ছোৱালীহে বেছি দেখিছো মই তাকে আপুনি যদি চাই ল'ব পাৰে কিন্তু নবৌ আপোনাক আৰু সোধাই নিদিব আৰু চিধা কথা ন তাকে পাপুদালৈকে যদি চাব লাগিব ইয়াত চাব লাগিব তাকে ল'ব লাগিব তাকে পাপুদাহেতো বিয়া আছে পতা দেই এতিয়ালৈকে। আপোনালোকে দেখা পাইছে আমি পাহাৰৰ একদম কি সুন্দৰ সুন্দৰ কাষেদি গৈ আছো আৰু এইফালে দাদাজনে ড্ৰাইভ কৰি আছে এইফালে পাপুদা আছে আৰু আমি এলং বুলি জেগাটো কৰিলে যোৱা কথা আছিলে মানে তাত ৰেচিষ্ট ল'মগৈ কিন্তু অলপ দেৰি হৈ যাব মানে তাত পাওঁতে আৰু সেইটো কাৰণে আমি আজি পাছিঘাটতে থাকিম বুলি ভাবিছোঁ, পাছিঘাটৰ হোটেল এখনত থাকিম আৰু কাইলৈ মেইন জেগাটোত যাম। আমি আহি আহি মানে এনেকৈ বহুত ভাগৰ লাগিছে আৰু দেৰি হৈ গ'ল প্ৰায় আপোনাৰ আঠটা চল্লিছমান হৈছে প্ৰায় টাইম আৰু আমি মানে আলং নেকি বুলি কিন্তু সেই জেগাটোলৈ নগ'লোঁ মানে বহুত দেৰি হৈ গ'ল চ' সেইটো কাৰণে আমি এতিয়া পাছিঘাটৰ ওচৰৰ হোটেলখনতে আমি থাকিছোঁ মানে অলপ ৰেষ্ট ল'ম, বহুত ভাগৰ লাগিছে কাৰণ বহুত মানে দূৰ হয় ন অৰুণাচল আহিবলৈ তো আমি এতিয়া ৰাতিৰ ৰেষ্ট অলপ লৈ লওঁ খানা চানা খাম তাৰপিছত আপোনাৰ একদম ৰাতিপুৱা মেইন ডেষ্টিনেশ্যনত আপোনালোকক লগ পাই আছোঁ। গুড মৰ্ণিং গাইজ, কালি আমি ইয়াতে থাকিলোঁ আৰু কালি মানে আমি পাছিঘাটত থাকি দিলোঁ, পাছিঘাটৰ হোটেল এখনত মানে আমি যোনটো আলং বুলি জেগাটোলৈ যাবলৈ গৈছিলোঁ বহুত দূৰ হয় চ' আমাৰ ভাগৰ লাগিলে বহুত ৰাতি আহিছিলোঁ আৰু পাপুদাহঁত চব কৈয়ে আছে ৰাতিপুৱা আৰু মই সাৰ পাই পেলাই উঠিছোঁ আৰু বাহিৰৰ নাজাৰটো চব কি চলিয়া মানে মই আপোনালোকক দেখাই দিছোঁ। এইফালে চাওক আপোনাৰ গভৰ্ণমেণ্টৰ স্কুল এখন আছে মানে পাছিঘাটৰ আপোনাৰ হাইস্কুল এখন আছে আৰু এইফালে এইফালে মন্দিৰ এটা আছে গোটেই মানে নাজাৰটো চাওক নাকি চালি আৰু ৰাতিপুৱা মানে অলপ অলপ বৰষুণ দি আছে। আমি এতিয়া অলপ ফ্ৰেছেছ হৈ ল'ম, ফ্ৰেছেছ হৈ পেলাই আমি মেইন জেগাটোত যামগৈ পাপুদাকৈ জানিব কোনটো জেগাত যায় আজি পাপুদাক যিহেতু বহুত জেগা আছে চাবলৈ পাছিঘাটৰ বা জেগাটো চাবলৈ কোনটো জেগাত যাম গম নাপাওঁ পাপুদালৈ জৰিয়তে তাত যাম। গাইজ ফাইনেলি আমি এতিয়া হোটেলৰ ৰুমৰ পৰা ওলাই আহিলোঁ, গা চা ধুই লৈ ল'লোঁ আৰু ফ্ৰেছ চেছ হৈ লৈ পেলাইনি এতিয়া আমি পাপুদা আৰু এই দাদাৰ লগত দত্তদাৰ লগত আহি আছোঁ আৰু এতিয়া আমি মানে আল্টিমেট ভাল প্লেচ এটালৈ যাম, এতিয়াই কৈ নিদিওঁ কাৰণ এতিয়া কৈ দিলে আপোনালোকে নাচাব তো ভিডিঅ'টো কণ্টিনিউ চাই থাকক। সোমাইছোঁ মানে হোটেল এখনত সোমাইছোঁ মানে আমি ৰাতিপুৱাৰ পৰা একো খোৱা নাই ন হোটেলখনত সোমাই এতিয়া এইফালে হোটেল চোটেল ধেৰ আছে অৰুণাচলত আৰু কেনাখনতো ক'বই নালাগে আৰু আপোনাৰ এতিয়া চাহ তাহ অলপ খাই পেলাই আমি ডাইৰেক্ট জেগাটো যাম আৰু আপোনালোকে দেখা পাইছে এয়া অৰুণাচলৰ একদম পাহাৰ লাগি আছে আৰু আপোনাৰ পাহাৰবোৰত মানে গোটেই একদম কুঁৱলী পৰি আছে চাওক মানে ইয়াত জেগাবোৰ ইমান ধুনীয়া মানে দেখিবলৈ আৰু আপোনাৰ ঘৰবিলাক মানে বেলেগ ধৰণৰ মানে আমাৰ আমাতকৈ বেলেগতকৈ মানে বেলেগ আৰু দেখিবলৈ বহুত ধুনীয়া মানে মানুহবিলাকৰ। দেখো সাবন আয়ে রে মন হসায় মিতবা ওরে সারি উম
क्यों सोचे बादल भरे हैं जबकि वो तो रुके हैं क्योंकि बारिश तो आनी है ना দেখা পাইছে মানে আমি আহি আহি ফাইনেলি ৱাটাৰফলটা চাবলৈ আহিছো আৰু এইফালে মানে মাত্ৰ কেনেকুৱা ৱাটাৰফলটো মানে ডাঙৰ বছৰ বহুত ডাঙৰকৈ আহিছে ন কাৰণ বহুত আহিছে চাউণ্ড বহুত আহিছে আৰু তাতে বৰষুণো দিছে আৰু বৰষুণ দিছে যদিও মানে ৰখি থাকিব নোৱাৰোঁ কাৰণ টাইমটো ৱেষ্ট কৰিব নোৱাৰি আৰু বহুত জেগা চাবলগীয়া আছে বৰষুণ দিছে যদিও আমি অকণমান ওপৰলৈ উঠি গৈ আছো ৱাটাৰফলটো চালো এইটো ফাইনেলি আপোনালোকে দেখা পাইছে মানে মাতটো অথনি যে শুনিছিলে আপোনালোকে একদম হৰহৰণি সেয়া চাওক ফাইনেলি আহি আমি ৱাটাৰফলটো পাই গ'লোহি আৰু মাতটো চাওক না পানী ঝৰ্ণা চাওক কিমান ডাঙৰ একদম দেখি গা ধুধু লাগিছে এইটোৱে সেইটো ৱাটাৰফল হয় যিটো আপোনালোকৰ কথা কৈ আছিলোঁ এইটো অৰুণাচলৰ চবতকৈ ডাঙৰ ৱাটাৰফল বুলি গম পাইছোঁ আৰু আপোনাৰ চব কিমান ধুনীয়া মানে দেখিবলৈ পানীবোৰ একদম চাফা আৰু মেইন পানীটো যোনটো জেগা হ'ব পৰিছে দেখাই দিছোঁ চাওক আৰু এডভেঞ্চাৰ একদম জাৰ্ণি এটা আৰু মানে মই ভিডিঅ'বোৰত মানে প্ৰায় একদম ডেঞ্জাৰাছ আৰু বিউটিফুল প্লেচবোৰ দেখাওঁ আৰু আমি এতিয়া এনেকুৱা ডেঞ্জাৰাছ আৰু বিউটিফুল প্লেচলৈ আহিলোঁ আপোনালোকে দেখা পালে আৰু চাই পেলাহেনি কেনেকুৱা পালে কমেণ্ট কৰিব তলত যদি ভিডিঅ'টো চাই ভাল লাগিলে কি কৰিব লাগে আপোনালোকে সকলোখিনি জানেই আৰু আগৰ ভিডিঅ'টো যিমানখিনি আপোনালোকে ছাপৰ্ট কৰিলে এতিয়াও ছাপৰ্ট দিব ভিডিঅ'টো চাই যদি ভাল লাগিলে আগৰ ভিডিঅ'টোৰ নিচিনা বহুত মৰম দিছিলে আগৰ ভিডিঅ'টোত আৰু আগৰ ভিডিঅ'টোৰ নিচিনাকৈ এই ভিডিঅ'টো ছাপৰ্ট কৰক ভাল লাগিব আৰু আপোনালোকে যিহেতু ভিডিঅ'টো বহুতে চাই পেলাহেনি ছাবস্ক্ৰাইব নকৰাকৈ গুচি যায় যদি কোনোবা নিউ হয় ছাবস্ক্ৰাইব কৰি অল কৰি দিব গম পায় যে এটা এটা ভিডিঅ' বনাওঁতে কিমানখিনি খৰচা হয় বা কিমানখিনি কি হয় আপোনালোকে গম পায় কিমান কাৰণে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব সকলোখিনি কৰি দিব আৰু বন্ধু বান্ধৱীসকল আপোনালোকৰ গোটেই ভিউটো মই চিনেমেটিক শ্বৰ্ট নিচিনাকৈ দেখাই দিছোঁ চাওক ৱাটাৰফলতে দেখা পালে এইটো চিৰকি বুলি কয় চিৰকি ৱাটাৰফল অৰুণাচলত আছে আৰু আমি ইমানতে আপোনাৰ আজিৰ ভিডিঅ'টো সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰি অল কৰিব যদি কোনোবা নিউ হয় কোন এটা ভিডিঅ'ৰ প্ৰতিশ্ৰুতিৰে আজিলৈ দিছোঁ বাই